নমস্কাৰ আপোনালোক সকলোকে আদিপাঠ ক্লাছলৈকে স্বাগতম জনাইছোঁ মই বিশালে আজি আৰম্ভ কৰিছোঁ ক্লাছ 10ৰ সাপ্লিমেণ্টাৰী ৰিডাৰ ফুটপ্ৰিণ্টছ উইথাউট ফিটৰ এ কুৱেশ্যন অফ ট্ৰাষ্ট চেপ্টাৰ গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক এভৰিৱান থট ডেট ইয়াত আমি কেইটামান চৰিত্ৰৰ কথা পঢ়িব লাগিব এই চৰিত্ৰৰ মুখ্য চৰিত্ৰ হৈছে হৰেছ দানবি হয়নে যে হৰেছ দানবি ৱাজ এ গুড এইটো লাইনটো দিব তোমালোকক হৰেছ দানবি ৱাজ এ গুড এণ্ড অনেষ্ট চিটিজেন ঠিক আছে এবাউট 50 years old হাউ তাৰ কিমান বছৰ বয়স আছিল হৰেছ দানবিৰ 50 years old এণ্ড আনমেৰিড আৰু তেওঁ বিবাহিত নাছিল হি লিভ উইথ এ হাউচ কিপাৰ হয়নে হাউচ কিপাৰ এগৰাকীৰ সৈতে তেওঁ আছিল হি ৱৰিড অভাৰ হিজ হেল্থ আৰু তেওঁ মানে খুব এটা হেল্থৰ প্ৰতি মানে খুব কনচিয়াছ আছিল আৰু হয়নে ঠিক আছে ইনফেক্ট হি ৱাজ ইউজুৱেলি ভেৰি ৱেল আৰু এনে নৰ্মেলটো হৰেছ দানবি ঠিকে থাকে হি ৱাজ ইউজুৱেলি ভেৰি ৱেল ঠিক আছে আৰু এন except for the attacks কি ক'লে except for the attacks of heavy fever in summer summer টাইমত তেওঁৰ কিছু জ্বৰ চৰ্দি টাইপ হয় তাৰ বাহিৰে বাকী টাইমত হৰেছ দানবি খুব ভাল থাকে ঠিক আছে হি মেড লগছ এণ্ড হি ৱাজ ছাকচেছফুল এনাফ এট হিজ বিজনেছ আৰু হৰেছ দানবি নিজৰ বিজনেছত খুব ছাকচেছফুল আছিল টু হেভ টু হেল্পাৰ্ছ তেওঁৰ কেইজন হেল্পাৰ আছিল দুজন হেল্পাৰ্ছ আছিল আৰু সেয়েদি তেওঁ কি কৰিছিল হি বুজি পাইছা তেওঁ বিজনেছ কৰে হি মেড লগছ আমাৰ যি তলাবিলাক বনায় লগবিলাক বনায় ন আৰু হি ৱাজ ছাকচেছফুল এনাফ এট হিজ বিজনেছ আৰু তেওঁৰ যিটো ব্যৱসায়ত হৰেছ দানবি খুব সফল আছিল য়েছ হৰেছ দানবি ৱাজ গুড এণ্ড ৰেচপেক্টেবল বাট নট কমপ্লিটলি অনেষ্ট বুজি পাইছানে যে হৰেছ দানবি হয় ভাল মানুহ ঠিক আছে ৰেচপেক্টেবল সন্মান কৰিব লগা মানুহ বাট নট কমপ্লিটলি সম্পূৰ্ণ সৎ মানুহ নাছিল ঠিক আছে বুজি পাইছা 15 years ago মানে 15 বছৰ আগত হৰেছ দানবি হেড চেফাৰ হিজ ফাৰ্ষ্ট এণ্ড অনলি চেণ্টেন্স এ প্ৰিজন লাইব্ৰেৰী হি লাভ সি ভাল পায় ৰেয়াৰ মানে যিটো খুব দুৰ্লভ এক্সপেঞ্চিভ মানে খুব দামী বুকছ চ' হি ৰব এ চেফ এভৰি ইয়াৰ আৰু সেইবাবে কি কৰে হৰেছ দানবিয়ে প্ৰত্যেক বছৰে এটা মানে কি কৰে এভৰি ইয়াৰ এটা চেফ মানে তোমালোকে ক'ব পাৰা যে আমাৰ যে লকাৰ বুলি কয় ন য'ত টকা পইচাখন এইবিলাক চব জমা কৰি ৰখা হয় সেইটো কি কৰে এভৰি ইয়াৰ প্ৰত্যেক বছৰে প্ৰত্যেক বছৰ সি কি কৰে প্লেন কৰে কেয়াৰফুলি একদম মানে সাৱধানেৰে জাষ্ট হোৱাট হি উড ডু কি কৰিব লাগিব ষ্টল এনাফ কেনেকৈ চুৰ কৰিব টু ষ্টল এনাফ টু লাষ্ট 12 months and secretly bought the books he loved through an agent আৰু এইখিনি তেওঁ কি কৰে ধুনীয়াকৈ চুৰ কৰি যিখিনি টকা পইচা পাব সেইখিনি পইচাৰে কি কৰিব মানে বুকছ কিনিব যিবিলাক ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুক এইবিলাক খুব দুৰ্লভ কিতাপ পঢ়ি মানে হৰেছ দানবি ভাল পায় আৰু সেইকাৰণে খুব বেছি পইচা লাগিব ন সেই পইচাটো তেওঁ ক'ৰ পৰা কালেক্ট কৰিব সেই পইচাটো তেওঁ কি কৰে যে চুৰ কৰে প্ৰত্যেক বছৰে কি কৰে চুৰ কৰে এতিয়া কোৱা যে সঁচাই হৰেছ দানবি গুড চিটিজেন হয়নে চোৱা এগৰাকী মানুহে যদি চুৰ কৰে হয় তেওঁ ভাল কামৰ কাৰণে চুৰ কৰে মই বেয়া কাম বুলি নকওঁ কিতাপ পঢ়া ভাল কাম কিন্তু চুৰ কৰাটোতো ভাল কাম নহয় ন গতিকে হৰেছ দানবি য়েছ ৰেচপেক্টেবল আমি সন্মান কৰিব লগা মানুহ কাৰণ ইমান কিতাপৰ বাবে তেওঁ চুৰ কৰে এইটো এটা বহুত ডাঙৰ কথা ন কিন্তু কি কমপ্লিটলি অনেষ্ট নেকি কমপ্লিটলি অনেষ্ট কেতিয়াও হ'ব নোৱাৰে হয়নে যিটো মানুহ চুৰ কৰিব তেওঁ কেনেকৈ অনেষ্ট হ'ব ঠিক আছে অ'কে নাও ৱাকিং ইন দ্য ব্ৰাইট জুলাই ছানশ্বাইন হি ফেল্ট চিয়'ৰ ডেট ইয়াৰ্ছ ৰবাৰী আৰু এদিনাখন তেওঁ মানে ধুনীয়াকৈ মানে চিন্তা কৰি আছে ৱাজ গয়িং টু ছাকচেছফুল এজ অল দ্য আদাৰ্ছ আৰু আগৰবিলাকো যেনেকৈ তেওঁ সফলভাৱে চুৰি কাণ্ড সংঘটিত কৰিছিল এই বছৰত তেওঁ কেনেকৈ কৰিব লাগিব ফৰ 2 weeks দুই সপ্তাহৰ পৰা হি হেড বিন ষ্টাডিং দ্য হাউচ এট শ্ব'ট অভাৰ গ্ৰেণ্ডছ এটা ঘৰ আছিল ঘৰটোৰ নাম কি আছিল শ্ব'ট অভাৰ গ্ৰেণ্ডছ ঠিক আছে লুকিং এজ ইটছ ৰুম ইয়াৰ ৰুমবিলাকৰ চাইছিল ইলেক্ট্ৰিকেল ৱায়াৰিংখিনিৰ কথা হৈছিল ইটছ পাৰ্ট এণ্ড গাৰ্ডেন এই গাৰ্ডেনবিলাকৰ কথা ষ্টাডি কৰিছিল দিছ আফটাৰনুন দ্য টু ছাৰ্ভেণ্ট হু ৰিমেইন এট দ্য গ্ৰেণ্ডছ while the family in London আৰু মানে কি হৈছিল দুটা ছাৰ্ভেণ্ট আছিল তেওঁলোকৰ আমি যে কওঁ তেওঁৰ পৰিচালক বুলি ক'ব পাৰি হু ৰিমেইন ইন দ্য তাহাঁতে মানে কি আছিল গ্ৰেণ্ডছ অভাৰ যিটো ঘৰ আছিল তাত থাকে হি হেড
গান টু দ্য মুভিজ আৰু তেওঁ কিবা কামত মুভিছত কিবা কামত গৈছে আৰু হৰেছ দেম তেওঁলোকে দেখিছে গ এণ্ড হি ফেল হেপী আৰু তেওঁ খুব সুখী হৈছিল ইনস্পাইট অফ এ লিটল টিকল হে ফিভাৰ তাৰ অলপ জ্বৰ চৰ্দি হৈ আছে কিন্তু ইন দ্য ন'জ তাৰ নাকত যে আমাৰ কয় যে চৰ্দি লাগিলে অলপ ঠাণ্ডা পৰিলে কি হয় আমাৰ অলপমান চৰ্দি লাগে ন সেইটোৱে যদিও আছিল তথাপি তেওঁলোকে যোৱা দেখা পোৱা মানে হি হেড গান টু মুভিজ মানে চিনেমা চাব গৈছিল আৰু তাৰ কাৰণে দেখি কিনে কি হৈছিল হৰেছৰ খুব ভাল লাগিছিল হি কেম আউট ফ্ৰম বিহাইণ্ড দ্য গাৰ্ডেন ৱাল আৰু সি কি কৰিলে যদিও চৰ্দি লাগিছিল তথাপি তেওঁ কি হৈছে খুচ হৈ গৈছে কাৰণ কিয় মানে যিটো মানে ৰখীয়া আছিল তাহাঁতে কি কৈছে বাহিৰলৈ চিনেমা চাবলৈ গৈছিল আৰু সেই সময়খিনিত যদিও তাৰ চৰ্দি লাগি গা বেয়া লাগি আছে তথাপি তেওঁ খুব হেপ্পী আৰু কি কৰে হি কেম আউট from the behind the garden wall and he tools carefully on his back আৰু তেওঁ কি কৰিছে ধুনীয়াকৈ গাৰ্ডেনৰ পিছফালেৰে যিটো ৰাস্তা আছিল মানে বিহাইণ্ড দ্য গাৰ্ডেনৰ পিছফালৰ যিটো ৱাল আছে সেই কি কৰিছে জঁপিয়াই কিনে ধুনীয়াকৈ বেগটো পকেট মানে পিঠিত লৈ কিনে আহিছে আৰু বুজি পাইছা দেয়াৰ ৱেৰ এবাউট 15,000 pounds অৰ্ড জুৱেল তাত কিমান আছিল 15,000 poundsৰ জুৱেল আছিল মানে সোণা গহনা আছিল ইন দ্য গ্ৰেণ্ডৰ যিটো চেপ আছিল ইফ হি চল্ড ডেম ওৱান বাই ওৱান যদি তেওঁ এটা এটাকৈ বিক্ৰী কৰে হি এক্সপেক্ট টু গেট লিষ্ট 5,000 এনাফ টু মেক হিম ভেৰি হেপী ফৰ এনাডাৰ ইয়াৰ আৰু কৈছে যে যদি মই এটা এটাকৈ মানে 5,000 মই 5,000 মানে পাই তেতিয়াহ'লে তেওঁ কি হ'ব এনাফ টু মেক হিম হেপী ফৰ এনাডাৰ ইয়াৰ আৰু অন্য এটা বছৰৰ কাৰণে তেওঁ মানে ধুনীয়াকৈ তেওঁ ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ কিনাৰ গতিকে বহুত ধুনীয়াকৈ তাৰ মানে মিলি যাব আৰু হয়নে ঠিক আছে তাৰপিছত কি হৈছিল দেয়াৰ ৱেৰ থ্ৰী ভেৰি ইণ্টাৰেষ্টিং বুকছ তিনিখন খুব ইণ্টাৰেষ্টিং বুকছ আহিছে কামিং আপ ফৰ চেল ইন দ্য অটম মানে এই অটম মাহত মানে যিটো বসন্তকাল আছিল তাত মানে তিনিখন ভাল ইণ্টাৰেষ্টিং কিতাপ আছিল নাও হি উড get the money he wanted to buy them আৰু যদি এবাৰ পইচাটো পায় তাইক কিনি দিব বুজি পাইছা he had seen the housekeeper hang the key on the key to the kitchen door on a hook outside তেওঁ দেখিছিল যে হাউচকিপাৰজনে কি কৰিছে এই যিজন মানে ঘৰৰ ৰখীয়া আছে তেখেতসকলে কি কৰিছে হেং দ্য কি যিটো চাবি আছে কিটচেনৰ চাবিটো কি কৰিছে কিটচেন ডৰ অন হুক আউটছাইড মানে এটা কিটচেনৰ আউটছাইড এটা হুক আছিল হুকটোত কি কৰা আছিল থিয় দিয়া আছিল হি পুট অন এ পেয়াৰ অফ গ্ল'ভছ আৰু সি লগে লগে কি কৰিলে তাৰ হাতত থকা গ্ল'ভছ কি কৰিলে হি পুট অন এ পেয়াৰ অফ গ্ল'ভছ আৰু কি কৰিছে একযোৰা গ্ল'ভছ মানে আমি যে কওঁ হাত মোজা বুলি কওঁ ন সেইবিলাক পিন্ধি ল'লে টুক দা কি আৰু তেতিয়া তেওঁ কি ধুনীয়াকৈ চাবিটো উলিয়াই এণ্ড অপেন দ্য ড'ৰ আৰু ধুনীয়াকৈ দৰখন খুলি হি ৱাজ কেয়াৰফুলি নট টু লিভ এনি ফিংগাৰ প্ৰিণ্টছ আৰু ইমান ধুনীয়াকৈ চুৰ কৰিছে যে তাত কোনো ফিংগাৰ প্ৰিণ্টছ থকাৰ কোনো স্ক'পে নাই বুজি পাইছা এ স্মল ডগ এটা সৰু কুকুৰ আছে এটা সৰু কুকুৰ লাইং ইন দ্য কিটচেন আৰু এটা সৰু কুকুৰে কি কৰিছে ধুনীয়াকৈ কি কৰিছে বাগাত দিছে লাইং মানে হৈছে শুই থকাটো বুজায় ন কিটচেন ইটছ ষ্টাৰ্ট মেড নইজ আৰু তেওঁ কি কৰিব ফুক কৰিবলৈ আৰম্ভ কৰিলে এণ্ড মুভ ইটছ টেইল ইন এ ফ্ৰেণ্ডলি আৰু তেতিয়া কি কৰিলে যে একদম মানে কুকুৰটোৱে কি কৰিছে অলপমান ফুকাৰ দৰে কৰিলে ন কাৰণ অচিনাকি মানুহ অল ৰাইট চেৰি অৰ এ ছেইড হি পাষ্ট অল চেৰি ইনকৈ কৰে অল ৰাইট ঠিক আছে চেৰি ঠিক আছে কি বুলি ক'লে অল ৰাইট চেৰি হয়নে অল ৰাইট চেৰি তাৰপিছত কি কৰে অল ৰাইট চেৰি ঠিক আছে দেই হৰেছ ছেইড হি এজ হি পাষ্ট আৰু তেতিয়া হৰেছে যেতিয়া এনেকৈ ক'লে তেতিয়া সি ধুনীয়াকৈ গুচি গ'ল অল ইউ হেড টু ডু কিপ ডগছ কোৱাইট আৰু যদি তুমি ভাবা কেতিয়াবা যে কোনোবা কুকুৰক যদি তুমি শান্ত কৰিব বিচাৰা ৱাজ টু কল দেম বাই দ্য ৰাইট নেমছ আৰু যদি তোমালোকে কুকুৰক কেতিয়াবা এনেকুৱা চিটুৱেশ্যন আহে ধুনীয়াকৈ এডভাইচ দিছে আৰু এণ্ড চ' দেম লাভ আৰু তেওঁলোকক ধুনীয়াকৈ তেওঁলোকৰ নামটো কয় ধুনীয়াকৈ মৰম ক'বা তেতিয়া তেওঁলোকে ভাবি লয় যে আৰু একো নকৰে হয়নে দ্য চেফ ৱাজ ইন দ্য ড্ৰয়িং ৰুম আৰু চেফটো ক'ত আছিল দ্য চেফ ৱাজ ইন দ্য ড্ৰয়িং ৰুম আৰু চেফটো ক'ত আছিল ড্ৰয়িং ৰুমত আছিল বিহাইণ্ড দ্য ৰেয়াৰ প'ৰ এণ্ড পেইণ্টিং হৰেছ wonder for a moment whether he should collect the picture instead of books ক'লে যে মই আৰু কালেক্টে কৰোঁ নেকি যে এইবিলাক কাৰণে পিকচাৰবিলাকে কালেক্ট কৰোঁ বাট দে টুক টু মাছ ৰুম ইন এ স্মল হাউচ বুকছ ৱেৰ বেটাৰ কৈছে যে এইবিলাক আৰু নোৱাৰে ভাবিছে মনে যে মই আৰু এইবিলাক কিতাপ চিতাপ বাদ দি কিনে কি কৰোঁ কালেক্ট পিকচাৰ্ছ কৰোঁ কিতাপ চিতাপ বাদ দি ইনষ্টেড অফ বুকছ মই কি কৰোঁ কালেক্ট পিকচাৰ্ছ বাট দে টুক আপ টু মাছ ৰুম
কৈছে যে এইবিলাক থ'ব লাগিলে বহুত জেগা লাগে ইন এ স্মল হাউচ মোৰ নাংমান ঘৰটোত বুক ৱেৰ বেটাৰ কিতাপখিনিয়ে ভাল আছে দে বুজি পাইছা দেয়াৰ ৱাজ এ গ্ৰেট বল অফ ফ্লাৱাৰ তাত কি আছিল এটা ধুনীয়া একদম মানে গ্ৰেট বল অফ ফ্লাৱাৰ অন দ্য টেবল আমি যে কওঁ তেলৰ ফুলৰ আৰু যি থপা বুলি কয় ন সেইখিনি আছিল এণ্ড হৰেছ ফেল্ট এ ন'জ টিকল মানে আমাৰ যি নাকটো যে কেতিয়াবা কি হয় এনেকুৱা চৰ্দি লাগিলে অলপমান কিবা কিবা লাগি থাকে ন কিবা অলপ কিবা লাগি থকা যেন লাগি থাকে ন হি গেভ লিটল স্নিজ মানে আমাৰ হাঁচি লাগে যে হাঁচি মাৰি দিয়া যায় হয়নে নাই এণ্ড দেন পুট ডাউন হিজ বেগছ আৰু সেইটো ধুনীয়াকৈ তেওঁ বেগটো থ'লে সি কেয়াৰফুলি এৰেঞ্জ হিজ টুলছ আৰু ধুনীয়াকৈ তাৰ যিখিনি যন্ত্ৰ পাতি আছে খুব মানে এক্সপিৰিয়েঞ্চ থকা ন চুৰ তেওঁ মানে গোটেই বছৰ প্লেন কৰে এটা চুৰি কাণ্ড কৰে বেলেগ ডেঞ্জাৰ চুৰ গতিকে বুজি পাইছা এণ্ড হিজ টুল হি হেড 4 hours বিফৰ দ্য ছাৰ্ভেণ্ট ৰিটাৰ্ণ কৈছে যে 4 hours লাগিব কিমান আৱাৰ্ছ লাগিব 4 ঘণ্টা লাগিব আৰু 4 ঘণ্টা পিছতে আমাৰ যিজন হাউচকিপাৰ কেইটা আছিল ন তাহোন ৰিটাৰ্ণ হ'ব বুজি পাইছা দ্য চেফ ৱাজ নট গয়িং টু বি হাৰ্ড টু অ'পেন আৰু কৈছে যে ইমান ডাঙৰ কথা নহয় দ্য চেফ ৱাজ নট গয়িং টু বি হাৰ্ড টু অ'পেন ইমান টান নহয় আফটাৰ অল হি হেড লিভ উইথ লকছ আৰু যিহেতু সি লকছ এণ্ড চেফৰ লগত জীৱনটো নিৰ্বাহ কৰে হয়নে নহয় দ্য বাৰ্গলাৰ এলাৰ্ম ৱাজ পুৰলি বিল্ড হি ৱেন ইন টু দ্য হল এণ্ড কাট হিজ ৱায়াৰ আৰু ধুনীয়াকৈ কাটি দিলে সি কেম বেক আৰু তেওঁ ধুনীয়াকৈ উভতি আহি স্নিচ লাউডলি আৰু ধুনীয়াকৈ অলপমান হাঁচি মাৰি দিলে এজ দ্য স্মেল অফ দ্য ফ্লাৱাৰ কেম টু হিম এগেইন আৰু তেতিয়া তেওঁ কি হ'ল আৰু মানে নাকত সুৰকি গ'ল ন হাউ ফুলিছ পিপল আৰ ৱেন দে আৰ অন ভেলুৱেবল থিংছ হৰেছ থট How foolish people are when they own valuable things. A magazine article had described this house, giving a plan. How foolish people are when they own valuable things. Horace thought a magazine article, এখন magazine article আছিল, had described this house. আৰু এই মেগাজিনখনে ধুনীয়াকৈ এই ঘৰটোৰ বিষয়ে বুজাইছিল giving a plan all the rooms and picture of this room আৰু কি গোটেই গোটেই ৰুমৰ প্লেন কৰা হৈছিল গোটেই ঘৰটো কেনেকৈ আছে কি আছে গোটেইখিনি কথা সেই ভিডিঅ'টোত পিকচাৰ আকাৰে দিয়া হৈছিল দ্য ৰাইটাৰ হেড ইভেন মেনশ্যন ডেট দ্য পেইণ্টিং হেড হাইড এ চেফ আৰু কৈছে যে এই ছবিখনে কি কৰিছে এটা চেফ মানে অৰ্থাৎ আমি যিটো য'ত টকা পইচাবিলাক লুকাই ৰাখিব পাৰোঁ সেইটোত কৰি থৈছিল বাট হৰেছ ফাউণ্ড ডেট দ্য ফ্লাৱাৰ্ছ ৱেৰ দ্য হিণ্ডাৰিং হিম ইন হিজ ৱৰ্ক দেখিছে যে এই যিখিনি ফুল আছিল ন ফুলখিনি কি কৰিছে তেওঁক ডিষ্টাৰ্ব দি আছে কাৰণ কিয় আমাৰ যেতিয়া ফুলৰ যিটো মানে কি বুলি কয় এইটো পলেন গ্ৰেইনছ হয় না মানে অৰ্থাৎ পৰাগ ৰেণুবিলাকে আমাৰ কি কৰে নাকত চৰ্দি সৃষ্টি কৰে বা এলাৰ্জি সৃষ্টি কৰে হয়নে গতিকে হিণ্ডাৰিং অৰ্থাৎ বাধা দি আছে তাৰ কামখিনিত হয়নে বাট হৰেছ হিণ্ডাৰিং হিম ইন হিজ ৱৰ্ক দেন হি হিয়াৰ্ড এ ভইচ আৰু তেতিয়া তেওঁ শুনা পালে এটা ভইচ ফ্ৰম দ্য ড'ৰৱে এই ৰাস্তাৰ হোৱাট ইজ ইট কি এ কল্ড এটা ঠাণ্ডা চৰ্দি অৰ হেভ ফিভাৰ ক'লা কল্ডে মানে চৰ্দি লাগিছে নে হেভ ফিভাৰ হয়নে এনেকৈ ক'লে ঠিক আছে বিফৰ হি কুড থিংক কিবা ভাবাৰ আগতে হৰেছ ছেড হেভ ফিভাৰ ফাউণ্ড মাই হিমছেল্ফ এণ্ড স্নিজিং আৰু ধুনীয়াকৈ হাঁচি মাৰি দিলে দ্য ভইচ ৱেণ্ট আউট ইউ কেন কিয়'ৰ ইট উইথ এ স্পেচিয়েল ট্ৰিটমেণ্ট আৰু তুমি এইটো কি কৰিব পাৰা ভাল এটা ট্ৰিটমেণ্টৰ জৰিয়তে ভাল কৰিব পাৰা ইউ ন' ইফ ইউ ফাইণ্ড আউট জাষ্ট হোৱাট plan gives you the disease I think you had a better see a doctor আৰু তুমি এটা ডক্টৰক ধুনীয়াকৈ মানে দেখুৱাই দিব পাৰা ইফ ইউ আৰ চিৰিয়াছ এবাউট ইউৰ ৱৰ্ক আই হিয়াৰ্ড ইউ ফ্ৰম দ্য টপ আৰু তুমি যদি নিজৰ কামত খুব এটা চিৰিয়াছ হয় তেতিয়াহ'লে তুমি মানে এইবিলাক মানে কি কৰিব পাৰা ভাল ট্ৰিটমেণ্ট কৰি ল'ব লাগে যাতে এইবিলাক নোহোৱা হৈ যায় ন আই হিয়াৰ্ড ইউ আৰু মই তোমাক কি কৈছোঁ এই টপ অফ দ্য হাউচ মই ঘৰৰ ওপৰৰ পৰা তোমাৰ ভইচটো শুনি আছোঁ ঠিক আছে তাৰপিছত কি হ'লা ইট ৱাজ এ কাইণ্ডলি ভইচ ইট ৱাজ এ কোৱাইট এটা খুব শান্ত ভইচ বাট ওৱান উইথ দ্য ফাৰ্নেছ খুব এটা মানে আমি যে কয় মানে বাট ওৱান উইথ ফাৰ্নেছ ইন ইট মানে খুব ডাঠ খুব শান্ত এটা কাইণ্ডলি ভইচ এ অ'মেন এটা ধুনীয়া অ'মেন বাপৰে আহি গ'ল এ অ'মেন ৱাজ ষ্টেণ্ডিং ইন দ্য ড'ৰৱে এণ্ড চেৰি ৱাজ ৰাবিং এগেইনষ্ট হাৰ আৰু তেতিয়া চাৰিয়ে কি ক'লা আগবাঢ়ি গুচি গ'ল চি ৱাজ এ য়াং কোৱাইট প্ৰিটি বহুত ধুনীয়া ৱাজ এ ড্ৰেছ ইন ৰেড ৰঙা কাপোৰ চি ৱাজ ৱাক ফায়াৰ প্লেচেছ এণ্ড ষ্ট্ৰেইণ্ড
দ্য অৰ্নামেণ্টছ ইন দেয়াৰ আৰু ধুনীয়াকৈ তেওঁ কি কৰিছে এই যিটো জুইকুৰা মানে তাত আমাৰ এইবিলাক জেগাত নাথাকে আৰু তাতে কিছুমান কি ঘৰৰ ভিতৰতে এনেকৈ জুই ধৰা এটা জুহাল থাকে ন তাত জুই পুৱাই থাকে জুইবিলাক পুৱাই থাকিব পাৰে ধুনীয়াকৈ গৰম নিজৰ গাটো উত্তাপ কৰিব পাৰি ঠিক আছে ডাউন চেৰি চি হেট ডাউন চি হেট এনি ওৱান উড থিংক আৰু বেলেগবিলাকো ভাবে I had been away for a month. মই একমাহ ধৰি ঘৰত নাই. She smiled at Horace and went on. However, I came back just in time. I thought I did not expect to meet a burger. ঠিক আছে মানে এনেকৈ ভাবিলে যে এনেকুৱাকৈ এটা মই চোৰক লগ পাম বুলি মই কেতিয়াও ভবা নাছিল. Horace had some hopes because she seemed to be amused at meeting him. যে যেতিয়া মানে এনেকুৱা ভাবিলে যে যিহেতু এটা ঘৰত চুৰ কৰিব গৈছে মালিকে লগ পালে পাই কিনে একো কোৱা নাই খুব এটা আচৰিত যেন হৰেশ দানবীৰ এটা অনুভৱ হয়নে যে যিহেতু আমি চুৰ এটা দেখিলে চুৰকৈ আটা পাৰিব লাগে হয় না বাট কি আছিল এয়াৰটো কেছত অলপমান বেলেগ আছিল যেন মানে একো হোৱা নাই যেন হৰেশ দানবীক দেখা পাই নৰ্মেল বিহেভিয়াৰ প্ৰীতি অমেনজনৰ বুজি পাইছা হৰেশ had some hope because she seemed to be amused at meeting him he might avoid trouble if he treated her at right way ভাবিলে যে ইয়াক কেইবাকে মেনেজ কৰিব পৰা যায় নেকি he replied I did not expect to meet one of the family ক'লে যে ময়ো আপুনি যেনেকৈ মোক লগ পাব খোজা নাই আশা কৰা নাছিল ময়ো এনেকুৱাকৈ লগ পাম বুলি আশা কৰা নাছিলোঁ অ'কে